নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ৰবিবাৰে যদি কৰে এই কাম দূৰ হয় অৰ্থজনিত সমস্যা, লগতে মনে বিচৰা কাম বা চাকৰি মিলে। সেয়েহে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, প্ৰত্যেক ব্যক্তিয়ে ৰবিবাৰৰ দিনটিত সূৰ্য দেৱতাৰ পূজা কৰা উচিত। এই ৰবিবাৰৰ দিনটিত সূৰ্য দেৱক জল অধ্য হিচাপে নিবেদন কৰা উচিত। এনে কৰিলে সেই ব্যক্তিৰ সমাজত মান সন্মান বাঢ়ে। ইয়াৰ বাহিৰেও আপুনি এই ৰবিবাৰৰ দিনটিত ঘেঁহু দান আৰু বাকী উপায় কৰা উচিত। যদিহে এনে কৰা হয় তেন্তে ভাগ্যলৈ সলনি আহে আৰু এনে কিছু উপায় কৰিলে সেই ব্যক্তিৰ মন পচন্দ কাম বা চাকৰি মিলাৰ সম্ভাৱনা বাঢ়ে। গতিকে জানো আহক এই ৰবিবাৰৰ দিনটিত কৰা কেইটামান উপায়ৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, এই ৰবিবাৰৰ দিনটিত যদি আপুনি ঘেঁহু দান কৰে তেন্তে ইয়াক অতিকৈ শুভ মানা হয়। এই উপায় কৰিলে সেই ব্যক্তিৰ মন পচন্দ কাম বা চাকৰি মিলাৰ সম্ভাৱনা বাঢ়ে। দুই নম্বৰতে, যদিহে আপোনাৰ আৰ্থিক সমস্যা হৈ আছে তেন্তে এই ৰবিবাৰৰ দিনটিত এখন ৰঙা কাপোৰত ঘেঁহু ৰাখি সেই ঘেঁহু দান কৰা উচিত। এনে কৰিলে সেই ব্যক্তিৰ জীৱনৰ পৰা সকলো অৰ্থ সমস্যা দূৰ হয় আৰু এই উপায়টি পাঁচটা ৰবিবাৰ কৰা উচিত। তিনি নম্বৰতে, তামৰ বাচন বৰ্তন ৰবিবাৰৰ দিনটিত দান কৰাটোক অতিকৈ শুভ মানা হয়। এই দান কৰিলে সূৰ্য গ্ৰহ আপোনাৰ কুণ্ডলীত মজবুত থাকিব। গতিকে এই ৰবিবাৰৰ দিনটিত আপুনি এই তিনিটা উপায় কৰি চাব পাৰে। সেয়েহে যদি ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব, ওম সূৰ্যায় নমঃ।